পুনৰ চৰ্চাত জনপ্ৰিয় অভিনেত্ৰী পৰিণীতি চোপ্ৰা আৰু আপ নেতা ৰাঘৱ চড্ডা নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দা ডে বিগত কিছুদিন ধৰি চৰ্চাত আছে জনপ্ৰিয় অভিনেত্ৰী পৰিণীতি চোপ্ৰা আৰু আপ নেতা ৰাঘৱ চড্ডা দুয়োৰে ডেটিঙৰ খবৰে ছ'চিয়েল মিডিয়াত তোলপাৰ লগোৱাৰ সময়ত এতিয়া পুনৰ চৰ্চাত আছে দুয়োগৰাকী এতিয়া চৰ্চা আহিছে যে অক্টোবৰ মাহতে দুয়োগৰাকী বিবাহ পাশত আবদ্ধ হ'ব কিন্তু এই খবৰ কিমান দূৰ সঁচা এই সন্দৰ্ভত চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন আকৌ চৰ্চাত পৰিণীতি ৰাঘৱ বলিউডত এইবাৰ বিয়াৰ আয়োজন শীঘ্ৰে জীৱনৰ দ্বিতীয় ইনিংছ আৰম্ভ কৰিবলৈ গৈ আছে পৰিণীতি ৰাঘৱে কেতিয়া হ'ব পৰিণীতি চোপ্ৰা আৰু ৰাঘৱ চড্ডাৰ বিয়া বলিউডৰ অভিনেত্ৰী পৰিণীতি চোপ্ৰা আৰু আপ নেতা ৰাঘৱ চড্ডাৰ ডেটিঙৰ বাতৰিয়ে যোৱা কেইদিনমানৰ পৰা শিৰোনামা দখল কৰি আছে দুয়োকে একেৰাহে দুদিন মুম্বাইত দুপৰীয়া আৰু ৰাতিৰ আহাৰ গ্ৰহণৰ ডেটত দেখা গৈছিল আৰু তাৰ পাছতেই দুয়োৰে ডেটিঙৰ খবৰে ছ'চিয়েল মিডিয়াত তথা বাতৰিৰ শিৰোনামা দখল কৰিছিল এইবাৰ পুনৰ দুয়ো চৰ্চালৈ আহিছে হয় বলিউডত পুনৰ এইবাৰ বিয়াৰ গুঞ্জন পৰিণীতি চোপ্ৰাৰ বিয়াক লৈ চলিছে তীব্ৰ চৰ্চা আপ নেতা তথা সাংসদ ৰাঘৱ চড্ডাৰ সৈতে পৰিণীতিৰ প্ৰেমৰ সম্পৰ্ক আছে বুলি গুজব ওলাইছে অৱশ্যে এই সন্দৰ্ভত দুয়োৱে এতিয়ালৈকে মুখ খোলা নাই চলিত বৰ্ষৰ অক্টোবৰ মাহতে পৰিণীতি চোপ্ৰা আৰু ৰাঘৱ চড্ডাৰ বিয়া হ'ব পাৰে বুলি গুণগুণনি আৰম্ভ হৈছে বিবাহৰ নীতি নিয়ম গোপনে হৈ থকা বুলিও খবৰ ইতিমধ্যে বিয়পি পৰিছে শীঘ্ৰে জীৱনৰ দ্বিতীয় ইনিংছ আৰম্ভ কৰিবলৈ গৈ আছে বলিউডৰ অভিনেত্ৰী পৰিণীতি চোপ্ৰাই অভিনেত্ৰীগৰাকীৰ ঘৰত সোনকালে বাজি উঠিব চেহ নাই পৰিণীতি চোপ্ৰাই আপৰ সাংসদ নেতা ৰাঘৱ চড্ডাৰ সৈতে ডেটিং কৰি আছে পৰিণীতিক ৰাঘৱৰ সৈতে এবাৰ নহয় বহুবাৰ বিভিন্ন সময়ত বিভিন্ন ঠাইত দেখা গৈছে সকলো জল্পনা কল্পনাৰ মাজতে দুয়োৰে বিয়াৰ খবৰ এতিয়া ছ'চিয়েল মিডিয়াত বিয়পি পৰিছে শেহতীয়াকৈ পৰিণীতিৰ এটা ভিডিঅ' ভাইৰেল হৈছিল য'ত পৰিণীতিক চেলিব্ৰিটি ফেশ্বন ডিজাইনাৰ মনীষ মালহোত্ৰাৰ ঘৰৰ বাহিৰত দেখা হৈছিল তথ্য অনুসৰি পৰিণীতি আৰু ৰাঘৱৰ ৰুকা পৰ্ব ইতিমধ্যে হৈ গৈছে জানিব পৰা মতে পৰিণীতি সম্পৰ্কীয় বায়েক তথা অভিনেত্ৰী প্ৰিয়ংকা চোপ্ৰাও সেই অনুষ্ঠানত উপস্থিত আছিল সূত্ৰ অনুসৰি তেওঁলোকৰ বিয়া এই বছৰ অক্টোবৰ মাহৰ শেষৰ ফালে হ'ব পাৰে পৰিণীতি আৰু ৰাঘৱৰ বিয়াত প্ৰিয়ংকা চোপ্ৰাৰ উপস্থিতিও পূৰ্ণ সম্ভাৱনা আছে হয় দুয়োৰে সম্পৰ্কক লৈ কোনো নিশ্চিত তথ্য প্ৰকাশ পোৱা নাছিল যদিও শেহতীয়াকৈ আপ সাংসদ সঞ্জীৱ আৰোৰাই এক টুইটযোগে তেওঁলোকৰ সম্পৰ্ককো চিলমোহৰ মাৰি দিয়াৰ তথ্য পোহৰলৈ আহিছিল আম আদমি পাৰ্টিৰ সাংসদ সঞ্জীৱ আৰোৰাই পৰিণীতি চোপ্ৰা আৰু ৰাঘৱ চড্ডাৰ ছবি শ্বেয়াৰ কৰি টুইটযোগে লিখিছিল যে পৰিণীতি চোপ্ৰা আৰু ৰাঘৱ চড্ডাক আন্তৰিকতাৰে অভিনন্দন জনাইছো তেওঁলোকৰ মিলন প্ৰভুৰ প্ৰেম সুখ আৰু সংগ আশীৰ্বাদ প্ৰাপ্ত হওক মোৰ শুভেচ্ছা থাকিল গতিকে এনেবোৰ খা খবৰৰ মাজতে পৰিণীতি চোপ্ৰা বা আপ নেতা ৰাঘৱ চড্ডাৰ বিয়াখন অক্টোবৰ মাহত হৈ উঠিব নে নহয় সেয়া সময়তহে হ'ব লক্ষণীয় পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল